নমস্কাৰ বন্ধুসকল, আজি আমি সত্ৰ নগৰী মাজুলীৰ পৰা আহোঁগৈ বুলি ভাবিছোঁ। আমাৰ এই যাত্ৰাত আপোনাকো সমভাগী কৰি লওঁ। আহকচোন মাজুলীখন অকণমান ফুৰোঁ আৰু এই সুন্দৰ ঠাইখনৰ বিষয়ে কিছু কথা জানো। যোৰহাটৰ পৰা মাজুলীলৈ যাবলৈ কেৱল মাত্ৰ এটাই পথ, আৰু সেইটো হৈছে নিমাতীঘাটেৰে ফেৰীৰে যাত্ৰা। এই যাত্ৰা নতুন এজন মানুহৰ বাবে বা বহুত দিনৰ মূৰত যোৱা মানুহ এজনৰ বাবে ৰোমাঞ্চকৰ হয়, কিন্তু মাজুলী আৰু যোৰহাট দৈনন্দিন অহা যোৱা কৰা মানুহখিনিৰ বাবে এয়া হাৰাশাস্তিতহে পৰিণত হয়গৈ। চাওকচোন বাইক আৰু গাড়ীসমূহ কেনেদৰে ফেৰীত উঠাই আনিব লগা হয়। প্ৰতি এঘণ্টাৰ মূৰে মূৰে এখন এখন ফেৰী ঘাটৰ পৰা যাত্ৰা আৰম্ভ কৰে। এই ফেৰীৰ ভিতৰত সুন্দৰকৈ বহি যাব পৰাৰ ব্যৱস্থা আছে। এই ফেৰী যাত্ৰাটো সকলো দেশী বিদেশী পৰ্যটকৰ বাবে আকৰ্ষণীয় কেন্দ্ৰবিন্দু, কিন্তু মাজুলী মানুহখিনিৰ বাবে এই কামটো হাৰাশাস্তিৰ বাহিৰে একো নহয়। ৰাতিপুৱা 7 বজাৰ পৰা আবেলি 3 বজালৈকেহে এই ফেৰীসমূহ চলাচল কৰে। ভাড়া বেছি নহয়, মাত্ৰ এজন মানুহৰ 20 টকাকৈ। ভাড়াটো ডাঙৰ কথা নহয়, কিন্তু এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত যে অহা যোৱা কৰিব লাগে সেইটোহে ডাঙৰ কথা। আৰু অকণমান সময়ৰ ইফাল সিফাল হ'লেই ফেৰী ধৰিবহি নোৱাৰি, আৰু ফেৰী যদি নেপায়হি তেনেহ'লে আশ্ৰয় ল'ব লাগে কোনোবা মিতিৰ মানুহ, নহ'লে হোটেলত। মাজুলীৰ পৰা দৈনন্দিন যোৰহাটলৈ পঢ়া শুনা কৰিবলৈ, চাকৰি কৰিবলৈ, বজাৰ সমাৰ কৰিবলৈ আৰু নানা ধৰণৰ কামৰ বাবে আহিব লগা হয়, আৰু ঘূৰি আহোঁতে যদি কেনেবাকৈ 3 বজাৰ আগত নিমাতীঘাট নেপায়হি তেনেহ'লে ফেৰী কেঞ্চেল। আৰু কেতিয়াবা ফেৰী কেঞ্চেল হ'লে কোনো কোনোৱে 7 নাও লৈ ব্ৰহ্মপুত্ৰ পাৰ হয়, আৰু সেই যাত্ৰা দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা বহু বেছি থাকে। আজি কেইমাহমানৰ আগত এজনী মাইকী মানুহ তেনেদৰে পাৰ হওঁতে ব্ৰহ্মপুত্ৰৰ পানীত পৰি মৃত্যু হয়, আৰু এয়া আমি কমলাবাৰী ঘাট পালোহি। 27 জুন 2016 তাৰিখে মাজুলীক জিলা হিচাপে ঘোষণা কৰা হয়। আগতে মাজুলী যোৰহাট জিলাৰ এটা মহকুমা আছিল। চাওকচোন ফেৰীসমূহ কেনেদৰে অনিষ্ট হৈ পৰি আছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ উদ্যোগৰ সত্ৰসমূহলৈ ই মহাপুৰুষীয়া বৈষ্ণৱ ধৰ্ম আৰু সত্ৰীয়া সংস্কৃতিৰ পীঠকেন্দ্ৰ। মাজুলী কমলাবাৰী পোৱাৰ আগত এই মণিকাঞ্চন তোৰণে স্বাগতম জনায়। আৰু এখন মাজুলীৰ আৰক্ষী থানা সুন্দৰকৈ তৈয়াৰ কৰি দিলে, আৰু এইটো কমলাবাৰী চাৰিআলি, আৰু এয়া সোঁফালে বেঙেনাআটী সত্ৰলৈ যাব পাৰি। আমি থকা মেলাৰ ব্যৱস্থা উত্তৰ কমলাবাৰী সত্ৰতে কৰিম বুলি ভাবিছোঁ, কাৰণ ইয়াৰ পৰাই আমাৰ সকলোফালে যোৱাৰ সুবিধা হয়, আৰু এয়া আমি উত্তৰ কমলাবাৰী সত্ৰৰ গেষ্ট হাউচ পালোহি। আহকচোন ইয়াৰ বিষয়ে কিছু কথা জানো। আমাৰ কৃষ্ণদা, কৃষ্ণদা হেৰি কওকচোন, ইয়াত কিমানখন বিছনা আছে? টোটেল 24খন। আপোনাৰ ইয়াৰ থকা খোৱা এইবোৰ ব্যৱস্থা কেনেকুৱা? তাৰমানে আপোনাৰ বেডৰ প্ৰতি আমাৰ 100 টকাকৈ লোৱা হয়, আৰু কাপোৰ কানি সকলোখিনি পায়, কিচেন আছে, গেছ আছে, বাচন বৰ্তন আছে, বজাৰটো নিজে কৰিব লাগিব, চব নিজে বনাই খাব পাৰে, তাৰমানে নিজে বনাই খাব পৰা ব্যৱস্থা আছে। প্ৰত্যেক বিচনাতে কিমানকে লয়? 100কে লয়। ঠিক আছে। আমাৰ এটেচ দুটা আছে, এটেচ দুটাত 500। আপোনাৰ ফোন নম্বৰটো কওকচোন। 8402-849-259। ঠিক আছে, আপোনাক যোগাযোগ কৰিলেই হৈ যাব ন? ঠিক আছে, ধন্যবাদ, আকৌ লগ পাম। আৰু এয়া দুৱাৰ খুলি ভিতৰলৈ প্ৰৱেশ। কৰোণা ভাইৰাছৰ পাছত আমি দুটাই প্ৰথম ইয়াত আলহী হিচাপে আহিছোঁ। মাত্ৰ 100 টকাত এখন বিচনা, ইয়াতকৈ আৰু কি লাগিছে? আৰু বিচনাৰ কাপোৰ কানিবোৰো সুন্দৰ, ধুনীয়াকৈ চাফ চিকুণকৈ ৰাখে। অকণমান দেৰি জিৰণি লোৱাৰ পাছত পুনৰ আমি ওলাই গ'লোঁ মাজুলীখন ভ্ৰমণ কৰিবলৈ। এই মাজুলীখনত এটা সময়ত ৰাস্তা ঘাট বহুত বেয়া আছিলে, এতিয়া প্ৰায়ে সকলোবোৰ ৰাস্তা পকা কৰি দিলে। বহুত কম সংখ্যক ৰাস্তাহে আছে যিবোৰ পকা হোৱা নাই। আমি ফুলনি, জেংৰাই এই ঠাইবোৰ চালো, আৰু এখন লৈ ইটো পাৰে লখিমপুৰ, এইটো পাৰে মাজুলী, আৰু ইয়াৰ পৰা পুনৰ আমি ঘূৰি আহি কমলাবাৰী পালোহি। কমলাবাৰীত আহি আমি এটা ATMত সোমালো। বেলেগ ATMত পইচা নাপায়, এই ATMত কমেও 45 মিনিট সময় লাইন কৰিব লগা হয়। ইয়াৰ স্থানীয় ৰাইজৰ পৰা গম পালো যে ইয়াত প্ৰায়ে এনেদৰে লাইন কৰিব লগা হয়। ইয়াৰ পৰা আমি মাজুলীৰ অকণমান ভিতৰুৱা ঠাই ভকত চাপৰিলৈ আহিলো। এইফালে ৰাস্তা ঘাট অতি বেয়া। এইবাৰ বানপানীত এইখন দলঙো ভাঙি গ'ল। এই দলংখন এইবছৰ বনাইছিলেহে, এবছৰ নহওঁতেই যদি দলংখন ভাঙি গৈছে তেনেহ'লে আপোনালোকক বুজাবলৈ প্ৰয়োজন নাই।
সেয়া কেনেদৰে বনাইছে। দলংখন ভঙাৰ বাবে এতিয়া সকলোবোৰ ৰাইজ এনেদৰে নদী পাৰ হ'ব লগা হয়। ভাবি চাওকচোন, যদিহে কাৰোবাৰ গা বেয়া হয়, এনেদৰে নদী পাৰ হৈ গৈ চিকিৎসালয় পোৱাটো কিমান কঠিন কাম হ'ব পাৰে। প্ৰথমতে মাজুলীত ভাল চিকিৎসালয় এখনো নাই, উন্নত মানৰ, সেইবাবে চিকিৎসাৰ বাবে সকলো মানুহ যোৰহাটলৈকে যাব লগা হয়। ভৰ বাৰিষাত যদিহে কাৰোবাৰ অধিক গা বেয়া হয়, সেই বিশাল ব্ৰহ্মপুত্ৰৰ মাজেৰে কেনেকৈ চাকে লৈ যায়? স্থানীয় লোকে কোৱা মতে দি কেইবাজনীও গৰ্ভৱতী মহিলাৰ যোৰহাটলৈ চিকিৎসাৰ বাবে নাৱত নি থাকোঁতেই ব্ৰহ্মপুত্ৰৰ মাজতেই ল'ৰা ছোৱালীৰ জন্ম হৈছে আৰু বহুতো মানুহৰে মৃত্যু হৈছে। ইয়াৰ পৰা যিবোৰ ল'ৰা ছোৱালী অসমৰ বাহিৰত পঢ়িবলৈ যায়, কিবা চাকৰিৰ বাবে যায়, তেওঁলোকে যেতিয়া বহুত দিনৰ মূৰত ঘৰলৈ আহে আৰু তেওঁলোকে ফেৰি নেপায় যেতিয়া যোৰহাটত থাকিব লগা হয়, তেওঁলোকৰ কিমান মানসিক অশান্তি হয় সেইটো ভাবি চাওকচোন এবাৰ। এই সকলোবোৰ সমস্যাৰ মাত্ৰ এটাই সমাধান আছে আৰু সেইটো হৈছে মাজুলী আৰু যোৰহাটৰ সংযোগী দলংখন। আৰু সুখবৰ এইটোৱে যে বৰ্তমান সেই দলংখনৰ কাম আৰম্ভ হৈছে। আশা কৰোঁ মাননীয় মুখ্যমন্ত্ৰীয়ে অতি সোনকালে সেই দলংখন মাজুলীবাসীক যাতে উপহাৰ হিচাপে দিয়ে। মাজুলীৰ অৰ্থটো হৈছে মা, মানে হৈছে মা লক্ষ্মী, আৰু জুলুঙি মানে হৈছে জুলুঙা বা ভঁৰাল। মাজুলীখন শস্য মৎস্যৰে নদন বদন হৈ থকাৰ বাবেই মা লক্ষ্মীৰ জুলুঙা বা ভঁৰাল বুলি অভিহিত কৰা হয়। আৰু সঁচাকৈ এই ভকত চাপৰিৰ ফালে আহি তেনেকুৱাই অনুভৱ হৈছে আমাৰ। আমি বহুত দূৰ যাত্ৰা কৰি এয়া সেই গাঁওখনত উপস্থিত হৈছোহি। ইয়ালৈ আহিছিলোঁ আমি বিজয়ৰ কোনোবা সম্পৰ্কীয় মানুহ এঘৰলৈ। ইয়াত ভাত পানী খাই আমি পুনৰ ওলাই গ'লোঁ সত্ৰলৈ বুলি। আশা কৰিছোঁ আপোনালোকে মাজুলী মানুহখিনিৰ সমস্যাৰ বিষয়ে বহুখিনি কথাই গম পালে। এয়া কেৱল আপোনালোকক মাজুলী মানুহখিনিৰ সমস্যাৰ বিষয়েহে জনালোঁ। ভৱিষ্যতে মাজুলীৰ বিষয়ে আৰু ভিডিঅ' দিম। আকৌ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।